Salamun alaykum tibtum mubarakatan tayyiba. Rabbi a'udhu bika min hamajati sayatin wa a'udhu bika rabbi an yahdurun. Rabbi israhli sadri wa yassirli amri wa hlul 'uqdatam min lisani yafqahu qawli rabbi jidni ilman. Alhamdulillah priyo darshokbindo apnalok jie jote ase hokololoike janaisu khantir hiya bhara obibadan. আলহামদুলিল্লাহ মহান আল্লাহে কোরআন মজিদত কইছে যে কুল্লু নাফসিন জাইকাতুল মউত, অর্থাৎ প্রত্যেকটো আত্মাই মৃত্যুর হোয়াদ লব লাগিব, অর্থাৎ আমি প্রত্যেকেই মৃত্যুবরণ করিব লাগিব। এই কথা আমি প্রত্যেককেই বিশ্বাস করু। আমার যে প্রত্যেক করে মৃত্যু হব এই কথাটো বিশ্বাস নকৰা মানুহ কোনো নাই। ইয়াৰ মূল কাৰণ হৈছে যে এই মৃত্যুটো আমাৰ দৃশ্যমান বাস্তৱতা, আমি এক দেখি থকা বিষয়। সেইবাবে আমাৰ প্ৰত্যেকেই যে আমি মৃত্যুবৰণ কৰিব লাগিব এই বিষয়টো আমি দৃঢ়তাৰে বিশ্বাস কৰোঁ। আমাৰ ইমান সুদৃঢ় এই বিষয়ত যে আমার মৃত্যু হব। ঠিক তেনেধরনে আমার মৃত্যু হওয়া বিষয়টি যে ধরনে চিরসত্য চিরবাস্তব, ঠিক তেনেধরনে আমার মৃত্যুর পিছত আমাক মহান আল্লাহে পুনরুত্থান করিব, পুনর আমাক জীবিত করিব। জীবিত করার পাছত এই পৃথিবীত আমি থকা কালচোয়াত আমার কর্মরাজির উপর ভিত্তি করে সমগ্র মানব জাতিক দুটা ভাগত বিভক্ত করিব। এটা ভাগক আল্লাহে জাহান্নামত প্রবেশ করাব আর আনটো ভাগক আল্লাহে জান্নাতত প্রবেশ করাব। এই কথাখিনি আমি কম বেশি পরিমাণে সকলে জানো, কিন্তু মৃত্যুটোক আমি যেনে ধরনের বিশ্বাসত লওঁ, মৃত্যুর পিছর আমার পুনরুত্থানের বিষয় বা জান্নাত জাহান্নামের বিষয়টো আমি ঠিক তেনে ধরনের কিন্তু আমি বিশ্বাসত লব নোৱাৰো। এক ধারণা ভিত্তিক বিশ্বাস থাকে আমার। ইয়ার কারণ মৃত্যুর পিছর বিষয়বস্তুবোৰ হৈছে আমার বাবে বর্তমান অদৃশ্য হৈ আছে। গতিকে প্রিয় দর্শকবৃন্দ, মৃত্যু আমার বাবে যেনে ধরনে চিরসত্য চিরবাস্তব, ঠিক তেনে ধরনে মৃত্যুর পাছরও মহান আল্লাহে যে কথা বতরা সমূহ আমাক কইছে এই সকল কথা 100% চিরসত্য চিরবাস্তব, ই সংঘটিত হবই। গতিকে আল্লাহে সকলবোৰ বিষয়, এনে কোনো বিষয় আল্লাহে বাকি রখা নাই মানুহক কবর বাবে, যিটো বিষয় বা যিটো যুক্তিক লৈ সেইদিনা আমি মানুহে আল্লাহক প্রশ্ন করার এক অবকাশ থাকিব যে এই বিষয়টো মই জানা নাছিলোঁ। এনে ধৰণৰ সামান্য পৰিমাণৰ ফাঁক মহান আল্লাহে কিন্তু মানুহৰ বাবে ৰাখি থোৱা নাই। সেইবাবে কোনো ধৰণৰ এক্সকিউজ সেইদিনা আল্লাহে কবুল নকৰে। একেবাৰে ক্লিয়াৰ কাট বিচাৰ হ'ব। বিচাৰ অৰ্থাৎ আমাৰ পৃথিবীত করে যাওয়া কর্মরাজির উপর একবারে কোনো অন্যায় নোহাক জান্নাত আর জাহান্নামত মানুষ ভাগ করব। গতিকে প্রিয় দর্শকবৃন্দ, এই বিষয়সমূহ আমি যদি বিশ্বাসত লওঁ, তেতিয়াহে এই কোরআন মজিদে প্রকৃততে আমাক স্পর্শ করিব। আমার বিশ্বাস যদি ধারণা ভিত্তিক হয়ে থাকে, তেন্তে এই কোরআন মজিদে কিন্তু তেনে লোকক, ধারণা ভিত্তিক হয়ে থাকা লোকক কেতিয়াও কিন্তু স্পর্শ করিব নোৱাৰে। অর্থাৎ এই কোরআন মজিদর কথা বতরায় কোনো ধরনের তেনে লোকর উপর প্রভাব পেলাব নোৱাৰে। ইংরেজি যেহেতু এটি কথা আছে যে হিট দ্য আইরন হোয়াইল ইট ইজ হট, আমি লোহার পৰা দা কথার উঠার ইত্যাদি কিবা বনাবলৈ হলে লোহা আমি গরম করো আর গরম থকা অবস্থাতেই তাক তার আকৃতি বা শেপ দিব লাগিব। ঠিক তেনে ধরনের
পৰকালত যদি আমি অনন্তকালৰ সুখত আমি থাকিবলগা হয় তেন্তে এই বাছি থকা জীৱনটোৱে আমাৰ বাবে লোহাৰ দৰে ৰঙা হৈ থকা সময় ইয়াতে আমি গড় দিব লাগিব গড় দিয়াৰ চেষ্টা কৰিব লাগিব পৰকালৰ অনন্তকালৰ সুখৰ জীৱনৰ বাবে ইয়াত যদি আমি গড় দিয়াৰ চেষ্টা নকৰোঁ পৰকাল সন্দৰ্ভত তেতিয়া কিন্তু ভয়ানক শাস্তি তাত তিল মানো সন্দেহ নাই গতিকে এই কথা বতৰাসমূহ এই বাস্তৱ কথা বতৰাসমূহ চৰ্চাৰ বাবে আলোচনাৰ বাবে মানুহে বুজি পাবৰ বাবে আমি একমাত্ৰ পথ নামৰ ইউটিউব চেনেলটিৰ মাধ্যমত এক ক্ষুদ্ৰ প্ৰয়াস কৰি মহান আল্লাহে কোৱা কথা বতৰাসমূহ আমি আমাৰ মাতৃভাষা অসমীয়াত ইয়াৰ ধাৰাবাহিকভাৱে ইয়াৰ অনুবাদৰ চৰ্চাৰ ধাৰাবাহিকতা আলহামদুলিল্লাহ আমি চলাই আহিছোঁ গতিকে প্ৰিয় দৰ্শকবৃন্দ মহান আল্লাহৰ দ্বাৰা নাজিলকৃত চিৰবাস্তৱ চিৰসত্য কথা বতৰাসমূহৰ মাজলৈ প্ৰতিদিনৰ দৰে আজিও আমি আপোনালোকক আমন্ত্ৰণ জনাইছোঁ ধাৰাবাহিকতাৰ দিশৰ পৰা আজিৰ 492 নং খণ্ডটিৰ মাজলৈ ইনশাআল্লাহ আমাৰ আজিৰ এই 492 নং খণ্ডটি আমি আৰম্ভ কৰিব লৈছোঁ কোৰাণ মজিদৰ 47 নং চুৰা মুহাম্মাদৰ 23 নং আয়াতৰ পৰা বিস্মিল্লাহিৰ ৰহমানিৰ ৰহিম উলাইকা আল্লাজিনা লা'নাহুমুল্লাহু ফাশাম্মাহুম ওয়া আ'মা আবছাৰাহুম প্ৰিয় দৰ্শকবৃন্দ এই 23 নং আয়াতত আল্লাহে কৈছে যে উলাইকা সেই লোকসকলে সিহঁতেই আল্লাজিনা সিহঁতেই সেইসকল লোক লা'নাহুমুল্লাহু যাৰ ওপৰত আল্লাহৰ লানত আল্লাহৰ অবিশ্বাস সেইসকল লোকৰ ওপৰত ফাআছাম্মাহুম আৰু সিহঁতকে আল্লাহে বধিৰ কৰি দিয়ে কলা কৰি দিয়ে অৰ্থাৎ আল্লাহৰ কথা তেওঁলোকৰ কাণত নুসুমায় ওয়া'আমা আবছাৰাহুম আৰু সিহঁতৰ দৃষ্টি অন্ধ কৰি দিয়ে অৰ্থাৎ আল্লাহৰ আয়াত আল্লাহৰ নিদৰ্শন সিহঁতি দেখা নাপায় এতিয়া প্ৰিয় দৰ্শকবৃন্দ বিষয়বস্তু যিহেতু প্ৰসংগ এটি চলি আহি আছে এই 23 নং আয়াতত উলাইকা বুলি যে কৈছে সেইসকল লোকে গতিকে কাৰ কথা কৈছে সেই দিশটো আমি জানিবৰ বাবে প্ৰসংগৰ আমি ইয়াৰ আগৰ আয়াতলৈ যাব লাগিব ইয়াৰ আগৰ আয়াতত আল্লাহে অৰ্থাৎ 22 নং আয়াতৰ শেষৰ ফাললৈ আল্লাহে এটি খুব গুৰুত্বপূৰ্ণ কথা কৈছে যে ফাহাল আছাইতুম গতিকে কৈছে যে তোমালোকে তোমালোকৰ পৰা আৰু কি আশা কৰিব পাৰি বা তোমালোকে কি আশা কৰা ইন তাৱাল্লাইতুম যেতিয়া তোমালোকে তাৱাল্লাইতুম তোমালোকে মুখ ফিৰাই লৈছা কিহৰ পৰা প্ৰসংগ আল্লাহৰ কিতাপ গতিকে আল্লাহৰ কিতাপৰ পৰা মুখ ফিৰাই লোৱা মুখ ফিৰাই লোৱাৰ বাস্তৱতা আমি বুজাৰ চেষ্টা কৰিব লাগিব মুখ ফিৰাই লোৱা অৰ্থাৎ আল্লাহৰ কিতাপ দেখিলে মুখখন ঘূৰাই লোৱা কথাটো তেনেধৰণৰ নহয় আল্লাহৰ কথা একেবাৰে স্পষ্টভাৱে মানুহৰ মাজত প্ৰচাৰিত হৈছে আল্লাহে প্ৰেৰণ কৰিছে কিন্তু এই কথাক যিসকলে প্ৰকৃত অৰ্থত গুৰুত্ব দিয়া নাই সেই লোকসকলক কৈ আছে মুখ ফিৰাই লোৱা গতিকে তেনে লোকসকলৰ বিষয়ে আল্লাহে কৈছে 22 নং আয়াতৰ শেষৰ ফালে গতিকে কি তোমালোকে আৰু আশা কৰিবা তোমালোকৰ পৰা কি আশা হ'ব ইন তাৱাল্লাইতুম যেতিয়া তোমালোকে ইতিমধ্যে মুখ ফিৰাই লৈছা আন তুফছিদু ফিল আৰদি যিহেতু তোমালোকে মুখ ফিৰাই লৈছা গতিকে তোমালোকে এই পৃথিৱীত কেৱল বিপৰ্যয়হে সৃষ্টি কৰিবা তাৰ বাহিৰে তোমালোকৰ পৰা একো আশা কৰা নাযায় ফিল আৰদি ওয়া তুকাত্তিউ আৰহামাকুম আৰু তোমালোকে বিচ্ছিন্ন কৰি দিবা তোমালোকৰ মাজৰ সম্বন্ধসমূহ মানুহে মানুহৰ মাজৰ যিবোৰ সম্বন্ধ ৰক্তপাত অৰ্থাৎ কাটা মাৰা কৰিলে কি হয় মানুহে মানুহৰ মাজত সম্বন্ধ বিচ্ছিন্ন হৈ যায় এতিয়া প্ৰিয় দৰ্শকবৃন্দ 22 নং আয়াতৰ এই অন্তিম অংশত যথেষ্ট মেছেজ সোমাই আছে ইয়াত
চাওক আজি সমগ্ৰ পৃথিৱীত সন্ত্ৰাসবাদ বুলি যিটো দিশ আছে, সন্ত্ৰাসবাদত কি হয়, মানুহে মানুহৰ লগত কাটামাৰা কৰি আছে, মানুহে মানুহক মাৰি পেলাইছে, সন্ত্ৰাসবাদ। এই সন্ত্ৰাসবাদ সৃষ্টিৰ একমাত্ৰ কাৰণ হৈছে আল্লাহৰ কিতাবৰ পৰা মুখ ফিৰাই লোৱা। এই আয়াত যদি আমি তীক্ষ্ণভাৱে আমি ইয়াৰ ওপৰত চিন্তা চৰ্চা কৰোঁ, তেন্তে ইয়াৰ আউটকাম সেইটোৱে আহিব, যিহেতু আল্লাহে স্পষ্ট কৰি দিছে যে তোমালোকৰ পৰা আৰু কি আশা কৰা যাব, কি আশা কৰিবা, যিহেতু তোমালোকে যেতিয়া তোমালোকে মুখ ফিৰাই লৈছা, অৰ্থাৎ আল্লাহে মেছেজ দিছে, মেছেজৰ পৰা তোমালোকে মুখ ফিৰাই লৈছা, গতিকে তোমালোকৰ এই পৃথিৱীত বিপৰ্যয় তাৰ বাদে তোমালোকৰ পৰা কোনো ধৰণৰ আশা কৰিব পৰা নাযায়। আৰু এই বিপৰ্যয়ে কি কৰিছে যে তোমালোকৰ মাজৰ সম্বন্ধবোৰ বিচ্ছিন্ন কৰি দিছে। এতিয়া চাওক, মানুহে মানুহৰ মাজত যে সম্বন্ধ বিচ্ছিন্ন হোৱা বিষয়টো এক বহল পৰিসৰৰে আমি চিন্তা কৰাৰ অৱকাশ আছে। আমি গোটেই পৃথিৱীৰ সন্ত্ৰাসবাদৰ দিশটো যদি আমি চিন্তা কৰাৰ বাবে অসুবিধা হয় এয়াটোক লৈ, আমাৰ নিজৰ মাজৰে, নিজৰ আত্মীয় স্বজনেই হওক বা নিজৰ দাঁতি কাষৰীয়া লোকেই হওক বা নিজৰ পৰিচিত লোকেই হওক, এই লোকসকলৰ মাজত যদি আল্লাহৰ কিতাবৰ প্ৰতি ধাবিত হয়, আল্লাহৰ কিতাবৰ প্ৰতি ধাবিত হোৱা লোকসকলৰ ইজনৰ সিজনৰ লগত কেতিয়াও কিন্তু সম্পৰ্ক বিচ্ছিন্ন নহয়, অৰ্থাৎ ইজনে সিজনক কেতিয়াও প্ৰকৃত অৰ্থত ব্যক্তিগত দিশৰ পৰা কেতিয়াও বেয়া পাব নোৱাৰে। গতিকে আল্লাহৰ কিতাবৰ পৰা মুখ ফিৰাই লোৱাৰ পৰিণতি কিমান ভয়ংকৰ আমাৰ পৃথিৱীত, আমাৰ সমাজত যে চলি আছে, এই দিশবোৰ প্ৰকৃততে আমি আল্লাহৰ আয়াতৰ ওপৰত ভিত্তি কৰি আমি ইয়াক আমি চাব লাগিব, যিহেতু এই কোৰাণ মজিদ হৈছে বাছাইৰ, অন্তৰ্দৃষ্টি হয় কোৰাণ মজিদ। গতিকে আল্লাহে 22 নং আয়াতত কৈছে যে প্ৰকৃততে আল্লাহৰ কথাৰ পৰা মুখ ফিৰাই লোৱাৰ পৰিণতিয়ে হৈছে পৃথিৱীত বিপৰ্যয় সৃষ্টি। গতিকে আজি সন্ত্ৰাসবাদ সৃষ্টিৰ অন্যতম কাৰণ তথা একমাত্ৰ কাৰণ হৈছে আল্লাহৰ কিতাবৰ পৰা মানুহ আঁতৰি যোৱা, আল্লাহৰ কিতাবৰ ভুল অনুবাদেৰে মানুহক উচতনিমূলক কথা বুজোৱাৰ ফলতেই আজি পৃথিৱীত সন্ত্ৰাসবাদে বিয়পি পৰিছে। বা এই পৃথিৱী পৰ্যায়ৰ সন্ত্ৰাসবাদকো যদি আমি কিছু ঠেক কৰি আনি আমাৰ নিজৰ ভিতৰতে যদি আমি এই আয়াতৰ বাস্তৱতা চাওঁ, তেন্তে আমাৰ মাজত ইজনে সিজনৰ মাজত বেয়া পোৱা বা শত্ৰুতা ইত্যাদি ভাৱ যে আমাৰ মানুহে মানুহৰ মাজত থাকে, ইয়াৰ মূল কাৰণ হৈছে আল্লাহৰ কিতাবৰ পৰা মুখ ফিৰাই লোৱাৰ কাৰণ, একমাত্ৰ কাৰণ। আমি পুনৰ কৈছোঁ, আল্লাহৰ কিতাবৰ প্ৰতি সমৰ্পিত হোৱা দুজন লোকৰ মাজত কেতিয়াও সম্পৰ্ক বিচ্ছিন্ন নহয়, ব্যক্তিগতভাৱে হ'লেও। গতিকে আল্লাহৰ কোৰাণ মজিদৰ এফেক্ট কেনেধৰণে ব্যক্তি বিশেষৰ পৰা আদি কৰি সমাজৰ পৰা আদি কৰি গোটেই পৃথিৱীত বিয়পি আছে, এই দিশবোৰ আমি বুজিবলৈ হ'লে আল্লাহৰ আয়াত আমি খুব ধীৰ সুস্থিৰে ইয়াক তাদাব্বুৰ কৰিব লাগিব, আহিব ইনশাআল্লাহ আয়াত। গতিকে এই আল্লাহৰ কিতাবৰ পৰা মুখ ফিৰাই লোৱা লোকসকলক কেই দেখুৱাই পৰৱৰ্তী 23 নং আয়াতত কৈছে যে এনেধৰণৰ, মূল কথাটো হৈছে যিসকলে আল্লাহৰ কিতাবৰ পৰা মুখ ফিৰাই লয়, উলাইকা, সেইসকলে, আল্লাজিনা, সেইসকলে, সেইসকল লোক, লায়নাহুমুল্লাহু, সিহঁতৰ ওপৰত আল্লাহৰ অভিশাপ, আল্লাহৰ গজব, লানাত সিহঁতৰ ওপৰত, কাৰ ওপৰত, যিয়ে আল্লাহৰ কিতাবক গুৰুত্ব নিদিয়ে, আল্লাহে বাৰম্বাৰ কৈ থকা কথাবোৰ শুনিব নিবিচাৰে, আল্লাহে বাৰম্বাৰ কৈ থকা কথাবোৰ বুজিব নিবিচাৰে, আল্লাহে বাৰম্বাৰ সতৰ্ক কৰি থকা কথাবোৰৰ ওপৰত নিজৰ স্থিতি দৃঢ় কৰিব নিবিচাৰে,
তেনে লোকসকলৰ বিষয়ে আল্লাহে কৈছে যে তেনে লোকসকলৰ ওপৰত আল্লাহৰ লাহনাত, আল্লাহৰ অভিশাপ। আৰু সেইবাবে ফা আশাম্মাহুম, তেনেধৰণৰ লোকসকলক আল্লাহে বধিৰ কৰি দিয়ে, সিহঁতক বধিৰ কৰি দিয়ে। কাক? যিয়ে আল্লাহৰ কিতাপৰ পৰা মুখ ফিৰাই লয়। আমি পুনৰ কৈছোঁ, মুখ ফিৰাই লোৱাৰ অৰ্থ হৈছে ইয়াক গুৰুত্ব নিদিয়া, ইম্পৰ্টেঞ্চ নিদিয়া। ফিজিকেলি কিতাপ নেচাওঁ বুলি মুখ ফিৰাই লোৱা দিশটো নহয়। কিন্তু গতিকে তেনেধৰণৰ যিয়ে কৰিব, আল্লাহৰ অভিশাপ আছে তেনে লোকসকলৰ ওপৰত, আৰু অভিশাপৰ বাবেই সিহঁতক আল্লাহে বধিৰ কৰি দিয়ে আল্লাহৰ কথা শুনাৰ পৰা। ও আমা আবছাৰহুম, আৰু সিহঁতৰ যি অন্তৰ্দৃষ্টি, সেই দৃষ্টি সিহঁতৰ অন্ধ কৰি দিয়ে। আল্লাহে যে আমাক চৌদিশে দেখুৱাই আছে, ৰ'দ বৰষুণ, গছ গছনি, পাহাৰ পৰ্বত, নদ নদী ইত্যাদিবোৰ যে বাৰম্বাৰ কৈ আছে, এইবোৰ আল্লাহৰ আয়াত, এইবোৰ আল্লাহৰ নিদৰ্শন। আল্লাহে অন্তৰ্দৃষ্টি যিসকলক অন্ধ কৰি দিব, সেই লোকসকলে এইবোৰ আল্লাহৰ নিদৰ্শন হিচাপে দেখাই নাপাব। গতিকে প্ৰিয় দৰ্শকবৃন্দ, চাওক, খুব আমি আহ্বান জনাই আছো প্ৰত্যেককে, প্ৰতিটো আয়াত খুব গভীৰভাৱে সোমোৱাৰ চেষ্টা কৰোঁ। আহক, আল্লাহৰ কিতাপৰ পৰা, আল্লাহৰ মেছেজৰ পৰা মুখ ফিৰাই লোৱাৰ পৰিণতি কিন্তু সাংঘাতিক, য'ত আমি গৰিষ্ঠ সংখ্যকেই আল্লাহৰ কিতাপৰ পৰা মুখ ফিৰাই আছোঁ। ই চিৰবাস্তৱ, চিৰসত্য, কোনোবাই ইয়াক মানক বা নামানক, নিৰপেক্ষ দৃষ্টিভংগীৰে প্ৰত্যেকেই প্ৰথমতে নিজক সোধোৱা হওক, বা আমাৰ চৌকাষে থকা যিসকলে আমি মুছলিম বুলি দাবী কৰি আছোঁ, তেওঁলোক প্ৰকৃততে আল্লাহৰ কিতাপৰ ওপৰত আছে নে নাই। যদি নাই, তেওঁলোকো এই আয়াতৰ অন্তৰ্ভুক্ত হ'ব, যিহেতু আল্লাহৰ কিতাপক প্ৰতি মুখ ফিৰাই লৈছে, অৰ্থাৎ আল্লাহৰ কথাক গুৰুত্ব দিয়া নাই। আৰু আল্লাহে তেনে লোকসকলৰ ওপৰত অভিশাপৰ কথা কৈছে, আৰু তেনে লোকসকলক আল্লাহে বধিৰ কৰি দিয়ে, য'ত আল্লাহৰ মেছেজ সিহঁতি শুনিব নাপায়, সিহঁতৰ অন্তৰ্দৃষ্টি অন্ধ কৰি দিয়ে, আল্লাহৰ কোনো নিদৰ্শন সিহঁতি দেখা নাপাব। তাৰ পাছৰ আয়াতত আল্লাহে কৈছে, আফালা ইয়াতাদাব্বাৰুনাল কোৰআন, চাওক আহিছে। গতিকে সেই লোকসকলক দেখুৱাই আল্লাহে প্ৰশ্ন কৰিছে, আফালা ইয়াতাদাব্বাৰুন, তাদাব্বুৰ, তাদাব্বুৰ শব্দৰ অৰ্থ প্ৰকৃততে হৈছে গৱেষণা কৰা, ৰিচাৰ্চ কৰা। এতিয়া গৱেষণা কৰা বুলি কোৱাৰ লগে লগে গৱেষণাৰ বাস্তৱতা হৈছে কোনো এটি বিশেষ বিষয়ক লৈ তাক বাৰম্বাৰ তাৰ ওপৰত আমি বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা, বিভিন্ন ধৰণৰ চিন্তা, একেটি বিষয়ক লৈ আমি সদায় কৰি থকাটোকে গৱেষণা কৰা। আৰু এনেধৰণে কৰি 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 অৱশেষত যি বিষয়বস্তু আমি সেই ছাবজেক্টৰ পৰা বিচাৰি আছোঁ, তাৰ এটি আউটপুট ওলাই আহে, যিটো ৰিচাৰ্চৰ আউটপুট বা গৱেষণালব্ধ তাৰ দৰ্শন বুলি আমি ক'ব পাৰোঁ। সেই দৃষ্টিভংগীৰে আল্লাহে কৈছে যে আফালা ইয়াতাদাব্বাৰুনাল কোৰআনা, গতিকে সিহঁতে কি এই কোৰাণক লৈ, অৰ্থাৎ কোৰাণৰ প্ৰত্যেকটো আয়াতক লৈ সিহঁতে কি গভীৰ চিন্তা চৰ্চা নকৰে নেকি? আল্লাহৰ আয়াতক লৈ কেৱল অৰ্থ বুজিলে কেতিয়াও নহয়। প্ৰিয় দৰ্শকবৃন্দ, আল্লাহৰ আদেশ আছে, আল্লাহৰ হুকুম আছে যে প্ৰত্যেকটো আয়াতক লৈ আমি গভীৰৰ পৰা গভীৰতালৈ আমি চিন্তা কৰিব লাগিব। সেই দিশটোকেই আমি প্ৰকৃততে গৱেষণা শব্দৰ দ্বাৰা আপোনালোকক বুজাব বিচাৰি আছোঁ। আৰু ইয়াৰ অৰ্থ, তাদাব্বুৰ শব্দৰ অৰ্থ হৈছে, মূল অৰ্থ হৈছে গৱেষণা। গৱেষণা অৰ্থ গভীৰ চিন্তা বিষয়বস্তুক লৈ, আল্লাহৰ আয়াতক লৈ গভীৰ চিন্তা কৰি থাকিব লাগিব। বাৰম্বাৰ আমি চিন্তা কৰি থাকিব লাগিব, কি কৈছে আল্লাহে, কি দৰ্শন ইয়াত লুকাই আছে, কি বাস্তৱতা ইয়াত লুকাই আছে। যিহেতু এই আয়াত আল্লাহে আমাৰ বাবে নাজিল কৰিছে, আমাৰ কল্যাণৰ বাবে নাজিল কৰিছে, গতিকে আল্লাহে প্ৰশ্ন কৰিছে যে আফালা ইয়াতাদাব্বাৰুনাল কোৰআনা, যে এই আগত যিসকল লোকৰ বিষয়ে কৈছে যে সিহঁতে কি এই কোৰাণৰ
বিষয়বস্তুবোৰক লৈ সিহঁতে কি গভীৰ চিন্তা চৰ্চা নকৰে নেকি? আম অথবা আলা কুলুবিন আকফালুহা, অথবা আল্লাহৰ প্ৰশ্ন চাওক, আল্লাহৰ ভাষা কিন্তু খুব মন কৰিব। আয়াতত কৈছে সিহঁতে কি এই কোৰাণৰ লৈ সিহঁতে গভীৰ চিন্তা নকৰে নেকি, অথবা সিহঁতৰ অন্তৰবোৰত কি তলা লাগি আছে নেকি? গতিকে আল্লাহৰ এনেধৰণৰ কথাবোৰ যে কৈছে, এই কথাবোৰক লৈ আমি ভাবিব লাগিব যে কি কথা কৈছে আল্লাহে। অন্তৰ তলা লগা কথা এটা ক'লে, কোৰাণৰ গৱেষণাৰ কথা কৈ আছে, এই দিশবোৰ আমি খুব ভাবিব লাগিব যে কি ক'ব বিচাৰিছে আল্লাহে। এনেধৰণৰ খুব বেছি বেছিকৈ ভবাটোৱেই হৈছে তাদাব্বুৰ কৰা। গতিকে আল্লাহে কৈছে সিহঁতে খুব বেছি বেছি কি নাভাবে নেকি কোৰাণক লৈ, নে কি সিহঁতৰ অন্তৰবোৰ কি তলা লগোৱা আছে নেকি? গতিকে প্ৰিয় দৰ্শকবৃন্দ, চাওক আল্লাহৰ, আমি সদায় কৈ আহিছোঁ আল্লাহৰ ভাষা শৈলী আমি বুজি পাবৰ বাবে আমি খুব ধীৰ সুস্থিৰে কোৰাণৰ প্ৰতিটো আয়াতক লৈ আমি চিন্তা চৰ্চা গভীৰ চিন্তা কৰিব লাগিব। এই শিক্ষা কিন্তু অতি দুৰ্ভাগ্য, যুগ যুগ ধৰি এনেধৰণৰ কথা বতৰাবোৰ কোনো চৰ্চা নাই আমাৰ মাজত। কোৰাণ যে আমি বুজিব লাগে, কোৰাণ যে মানিব লাগে, এই নীতি শিক্ষা আমাক প্ৰকৃত অৰ্থত সমাজৰ ধাৰ্মিক দিশৰ নেতৃবৃন্দই প্ৰকৃততে কেতিয়াও আমাক যেনেধৰণে ক'ব লাগে তেনেধৰণে কোৱা নাই। বৰং তেখেতসকলে এই কোৰাণ মজিদক অপব্যৱহাৰ কৰি আছে। তেখেতসকলৰ মাজৰ পৰাই দেখা গৈছে যে এই কোৰাণৰ আয়াতক লৈ তেওঁলোকে ঝাৰ ফুক কৰে, তাবিজ দিয়ে। এনেবোৰ কৰ্মৰ বাবে আল্লাহে, প্ৰিয় দৰ্শকবৃন্দক, কেতিয়াও কোৰাণ মজিদ নাজিল কৰা নাই। কোৰাণ মজিদ ইটছ এ গাইডলাইন্স মানুহক একদম টৰ্চ, ডাঙৰ টৰ্চ মাৰি দেখুৱাই আছে এই ৰাস্তাত যোৱা, এই ৰাস্তাত যোৱা। সেই উদ্দেশ্য লৈয়ে প্ৰকৃততে আল্লাহে কোৰাণ মজিদ প্ৰেৰণ কৰিছে। কিন্তু অতি দুখেৰে আমি ক'ব বিচাৰিছোঁ, চিৰসত্য চিৰবাস্তৱ কথা বতৰাবোৰ কোৰাণ মজিদ গৰিষ্ঠ সংখ্যকেই পৃথিৱীত কিন্তু অৱহেলিত, লাঞ্ছিত কৰি ৰাখিছে, কোৰাণ মজিদক অপব্যৱহাৰ কৰিছে। জীৱিত লোকৰ বাবে প্ৰেৰিত পথ প্ৰদৰ্শন হিচাপে পঠোৱা কোৰাণ মজিদক গৰিষ্ঠ সংখ্যক মানুহেই ইয়াক মৃতকৰ নাজাতৰ আহিলা হিচাপে গ্ৰহণ কৰিছে। তাতকৈ জানো আৰু দুৰ্ভাগ্যজনক বিষয় কিবা আছে? আহিব, এই কথা বতৰাবোৰ বিভিন্ন ভংগীমাৰে আল্লাহে প্ৰকাশ কৰিছে। গতিকে তাৰ পৰৱৰ্তী আয়াতত আল্লাহে কৈছে সেই লোকসকলক যে সিহঁতে কি চিন্তা চৰ্চা গভীৰ চিন্তা নকৰে নেকি, নে কি সিহঁতৰ অন্তৰত কি তলা লগোৱা আছে নেকি সিহঁতে যে কোৰাণক লৈ চিন্তা নকৰে। তাৰ পৰৱৰ্তী আয়াতত কৈছে ইন্না আল্লা জিনা, নিশ্চয় আল্লা জিনা যিসকলে ইৰতাদ্দু আলা আদবাৰিহিম, যিসকলে ইৰতাদ্দু রিটার্ন করে ঘুরি যায়, আলা আদবারিহিম, আমি পুনৰ কৈছো শব্দ বহুত বুঝব লাগিব, আদবারিহিম দুবুর মূল শব্দ, দুবুর শব্দর অর্থ হৈছে নিতম্ব, আর জুহুর শব্দর অর্থ হৈছে পিঠি। এই নিতম্ব অংশটোৱে হৈছে মানৱ শৰীৰৰ আটাইতকৈ শক্তিৰ কেন্দ্ৰস্থান। গতিকে আল্লাহৰ ভাষা শৈলী চাওক, নিশ্চয় যিসকলে ইৰতাদ্দু আলা আদবাৰিহিম, যিসকলে সিহঁতৰ নিতম্বৰ ওপৰত ভৰ কৰি সিহঁতে তাৰ পৰা ঘূৰি দিয়ে। আল্লাহে ভাষা কিন্তু আমি বহুত বুজিব লাগিব, নিতম্বৰ ওপৰত সিহঁতে ৰিটাৰ্ণ কৰে, ঘূৰি দিয়ে। সেই লোকসকলৰ বিষয়ে কৈছে কেতিয়া ঘূৰে, মিম বাদি, তাৰ পাছত, মা তাবাইয়ানা লাহুমুল হুদা, তাৰ পাছত যেতিয়া, মা তাবাইয়ানা যেতিয়া একেবাৰে স্পষ্ট হৈ যায়, লাহুম সিহঁতৰ
প্ৰতি যেতিয়া বিষয়বস্তু একেবাৰে স্পষ্ট হৈ যায় কিহৰ বিষয়বস্তু আল হুদা দা কুৰআন গতিকে আল্লাহে কৈছে যে এই আল হুদা অৰ্থাৎ এই কুৰআনৰ বিষয়বস্তু সিহঁতৰ ওচৰত স্পষ্ট হোৱাৰ পাছতো নিশ্চয় যিসকলে সিহঁতৰ নিতম্বৰ ওপৰত ভৰ দি তাৰ পৰা ঘূৰি দিয়ে নিতম্বৰ ওপৰত ভৰ দিয়া দিশটোৱে বুজাব বিচাৰিছে যে তেওঁলোকে কোনো গুৰুত্বই দিয়া নাই তেওঁলোকে পৃষ্ঠ প্ৰদৰ্শন কৰিছে নিতম্ব প্ৰদৰ্শন কৰিছে নিতম্বৰ ওপৰত ভৰ দি তেওঁলোকে কোৰাণৰ পৰা ৰিটাৰ্ণ কৰি লৈছে কেতিয়া যেতিয়া সিহঁতৰ ওপৰত এই আল হুদা সিহঁতৰ ওচৰত স্পষ্ট হৈ যায় ইয়াৰ বিষয়বস্তু তেনে লোকসকলৰ বিষয়ে কৈছে আশ্বাইতানু চাৱালা লাহুম তেনে যিসকলে কৰিব অৰ্থাৎ সাধাৰণভাৱে বুজিবলৈ হ'লে যিসকলে কোৰাণৰ পৰা আঁতৰি যাব যিসকলে কোৰাণক গ্ৰাহ্য নকৰিব যিসকলে কোৰাণৰ কথাৰ প্ৰতি আগ্ৰহী নহ'ব তেনে লোকসকলৰ বিষয়ে কৈছে আশ্বাইতানু চাৱালা লাহুম সিহঁতক চৈতানে কি কৰে খুব উচতনি দিয়ে চৈতানৰতো কামেই হৈছে উচৱাস কৰা মানুহক উচতনি অপকৰ্মৰ প্ৰতি যিসমূহ কৰ্মই আল্লাহৰ কিতাপৰ পৰা মানুহক আঁতৰাই দিয়ে গতিকে যিয়েই আল্লাহৰ কিতাপৰ পৃষ্ঠ প্ৰদৰ্শন কৰিব অৰ্থাৎ আল্লাহৰ কিতাপৰ পৰা ঘূৰি ল'ব তেনে লোকৰ বিষয়ে আল্লাহে কৈছে চৈতানে সিহঁতক উচতনি দিয়ে ৱা আমলা লাহুম আৰু সিহঁতক খুব ভুৱা সপোন ভুৱা আশা দেখুৱায় গতিকে এই আয়াতসমূহ আমি খুব বেছি বেছি বুজি বুজাৰ চেষ্টা কৰিব লাগিব প্ৰত্যেকটো আয়াত প্ৰথম কথাটো আল্লাহে আয়াতত কৈছে নিশ্চয় যিসকলে ঘূৰি দিয়ে ৰিটাৰ্ণ কৰে সিহঁতৰ নিতম্বৰ ওপৰত ৰিটাৰ্ণ কৰে আল্লাহে এইটোত এটা টেকনিকেলি ভাষা ইউজ কৰিছে অৰ্থাৎ ফুল্লি ৰিটাৰ্ণ ৰিটাৰ্ণ কৰি দিয়ে কেতিয়া ৰিটাৰ্ণ কৰে যেতিয়া সিহঁতক ওপৰত বিষয়বস্তু স্পষ্ট হৈ যায় এতিয়া প্ৰিয় দৰ্শকবৃন্দ চাওক আমি সকলোৱে কোৰাণৰ এ টু জেড আমি নাজানিব পাৰোঁ নজনাটো খুব স্বাভাৱিক মানুহ তেতিয়াহে জানিব যেতিয়া জনাৰ প্ৰতি আগ্ৰহী হ'ব জনাৰ প্ৰতি আগ্ৰহী হ'ব যেতিয়া হ'ব তেতিয়া বিষয়বস্তুৰ প্ৰতি ধাৱিত হ'ব লাগিব তেতিয়াহে জানিব কোনোৱে মাতৃগৰ্ভত একো শিকি নাহে কিন্তু এই পৃথিৱীখনেই আমাৰ টাইম বাৰ ইয়াতে আমি সকলো শিকিব লাগে যিমান আমি কিতাপৰ বাহিৰৰ যিমান আমি শিকিছোঁ চব পৃথিৱীতেই শিকিছোঁ আমি ঠিক তেনেধৰণে আমি আল্লাহৰ কোৰাণ মজিদো শিকিব লাগিব এই পৃথিৱীতেই গতিকে আমি সকলোৱে 100% কোৰাণে কি কৈছে কি নাই নাজানিব পাৰোঁ কিন্তু এটা দিশ কিন্তু আমি যিসকলে নিজকে মুছলিম বুলি দাবী কৰি আছোঁ এটা দিশ কিন্তু প্ৰত্যেকেই জানে বা বিশ্বাস করে যে এই কিতাব আল্লাহর পৰা নাজিল হৈছে সেই মেসেজ অন্তত আমি প্রত্যেকেই জানো যদি আমি সেই মেসেজ জানো তেতিয়াহলে কিহে আমাক বাধা দিছে যে আল্লাহেনো কি কথা কৈছে আমি বুঝিবলৈ যাওঁচোন এই দিকটোত আমি কিয় আগ্রহী হোৱা নাই এই অপরাধৰ বাবেই আমি সিদিনা কিন্তু জাহান্নামৰ জুইত জ্বলিব লাগিব গতিকে আল্লাহে কৈছে যে নিশ্চয় যিসকলে ৰিটাৰ্ণ কৰে ঘূৰি যায় গুৰুত্ব নিদিয়ে সিহঁতৰ ওচৰত তাবাইয়ানা লাহুমুল হুদা এই হুদাৰ বিষয় অৰ্থাৎ আল্লাহৰ এই পৰিচালনাৰ বিষয় সিহঁতৰ ওপৰত স্পষ্ট হৈ যায় আমি পুনৰ কৈছোঁ সকলো নাজানিব পাৰোঁ কিন্তু এটা কথা জানো যে আল্লাহৰ পৰা নাজিল হৈছে আমি কিয় আল্লাহৰ পৰা নাজিল হোৱা বিষয় এটাৰ প্ৰতি আমি কিয় আগ্ৰহী হোৱা নাই কিয় বুজিব বিচৰা নাই আল্লাহেনো কি কৈছে শুনোচোন আমিতো নিজক মুছলিম বুলি দাবী কৰিছোঁ আমি সজোৰে দাবী কৰোঁ আমি মুছলিম বুলি আল্লাহৰ কথা বতৰাৰ প্ৰতি সমৰ্পিত নোহোৱাকৈ আমি কেনেকৈ মুছলিম হ'ম পৃথিৱীতে আমি দাবী কৰিম আল্লাহৰ ওচৰত জানি এই দাবী আমাৰ বাস্তৱায়ন হ'ব কেতিয়াও নহয় গতিকে তেনে লোকসকলে যিসকলে আল্লাহে কি নাজিল কৰিছে তাৰ প্ৰতি আগ্ৰহী নহ'ব জানিব নিবিচাৰিব বুজিব নিবিচাৰিব তেনে লোকসকলৰ বিষয়ে আল্লাহে কৈছে যে চৈতানে সিহঁতক উচতনি দিব যে দরকার নাই এই ইমান হেৰি নহয় আঁতৰাই দিব মুঠতে ইয়াৰ পৰা আঁতৰাই দিব আৰু সিহঁতক অলিক বহুতো সপোন ভুৱা সপোন দেখুৱাব
কোরআনৰ বাহিৰৰ যিমান ধৰণৰ কথা বতৰা, যিমান ধৰ্মীয় গ্ৰন্থই হওক বা যিমান কোরআনৰ বাহিৰৰ বৰকাল সম্পৰ্কীয় কথা বতৰাবোৰ যিবোৰ কোরআনত নাই, চাওক কিমান ৰঙীন সপোন দেখি আছে। কেৱল ৰঙীন সপোন, ভুৱা সপোন, এইবোৰ ভুৱা সপোন হয়, আল্লাহৰ কিতাব অনুসৰি ভুৱা সপোন। ইয়াত সপোন দেখিবলগীয়া একো নাই, কৰ্ম কৰক, আল্লাহে ৰিজাল্ট দিব। ইয়াত কোনো সপোনৰ আবেগ বোলা কোনো বিষয় নাই। আল্লাহে যি দিন ইছলাম, যি পথৰ নিৰ্দেশনা, যি জীৱন ব্যৱস্থা দাঙি ধৰিছে, ইয়াত আবেগ তাবেগৰ কোনো কথা নাই। প্ৰিয় দৰ্শক বৃন্দ, কাম কৰক, ৰিজাল্ট লওক। ভাল কৰ্ম অনন্তকাল জান্নাত, বেয়া কৰ্ম কোনো কথা নোহোৱাকৈ জুইৰ মাজলে দলিয়াই দিব। ইয়াত আবেগ ভৰা সপোন ইত্যাদিৰ কোনো স্থানেই নাই। ইমান ট্ৰেন্সপাৰেণ্ট, ইমান ক্লিয়াৰ আল্লাহৰ কথা বতৰাবোৰ। সেইবাবে আমি কৈছো আল্লাহৰ কথা বাস্তৱ। ইয়াৰ বাহিৰৰ যিমানসমূহ আবেগ ভৰা সপোনৰ আছে, সেইবোৰ অবাস্তৱ কথা, ভুৱা সপোন। আল্লাহৰ আয়াতে কৈ আছে, ছয়তানে দেখুৱাই থাকে সিহঁতক। এই দিশবোৰ আমি বুজাৰ চেষ্টা কৰিব লাগিব। তাৰ পাছতো আল্লাহে কৈছে যে জালিকা বিআন্নাহুম, এই যে ওপৰৰ যি শ্ৰেণীৰ বিষয়ে কৈ আছে, ছয়তানে সিহঁতক উচতনি দিয়ে, যিসকল লোকে মূল বিষয়বস্তু আল্লাহৰ কিতাপৰ পৰা পৃষ্ঠ প্ৰদৰ্শন কৰে, অৰ্থাৎ ইয়াৰ পৰা ঘূৰি যায়, ইয়াক গ্ৰহণ নকৰে, মেইন ছাবজেক্ট কিন্তু সেই লোকসকলে, বিভিন্ন প্ৰকাৰে বিভিন্ন ভংগীমানে আল্লাহে দেখুৱাব বিচাৰিছে, মূল বিষয়বস্তু আল্লাহৰ আয়াত, মূল বিষয়বস্তু আল্লাহৰ কিতাপ, ইয়াৰ পৰা আঁতৰি থকা লোকসকলে জাহান্নামত যাব লাগিব, তেনে লোকসকলৰ বিষয়ে আল্লাহে ইয়াত বিভিন্ন ভংগীমাৰে সেই লোকসকলক দেখুৱাই কৈছে। এই আয়াতত কৈছে জালিকা, এই যে ছয়তান লাগে, ভুৱা সপোন দেখুৱাই ইত্যাদি বিষয়বোৰ, জালিকা বিআন্নাহুম, এই বিষয়টো এইকাৰণে সিহঁতৰ বাবে হয়, কালো, সেই লোকসকলে কয়, লিল্লাজিনা, সেইসকলক কয়, খুব ভালধৰণে মন কৰিব আয়াতটো, আল্লাহে এই যে ছয়তান লাগে, সিহঁতক ভুৱা সপোন দেখা, সিহঁত যে বিপথে পৰিচালিত হৈ যায়, ইয়াৰ কাৰণ দৰ্শাইছে পৰৱৰ্তী আয়াতত এনেধৰণৰ, জালিকা বিআন্নাহুম, সিহঁতৰ এই পৰিস্থিতি এইকাৰণেই হয় যে কালো, সিহঁতে কয়, লিল্লাজিনা, সেইসকলক যিসকলে কাৰিহু মা নাজ্জালাল্লাহু, যিসকলে কাৰিহু ভাল নাপায়, অপচন্দ কৰে, কি মা নাজ্জালাল্লাহু, যি আল্লাহে নাজিল কৰিছে। গতিকে এই কাৰিহু শব্দৰ আমি চৰ্চা আপোনালোকৰ আগত কৰিছিলোঁ, কাৰিহু ভাল নাপায়, ভাল নোপোৱাৰ দিশটো কিন্তু আমি বাস্তৱভাৱে বুজিব লাগিব। আমি যিসকলে মুছলিম বুলি দাবী কৰিছোঁ, তেওঁলোকে কোনেও নকয় যে একদম কোৰাণ মজিদ বহুত ভাল পায়, ইমান সন্মান, পঢ়িলে একেবাৰে চুমা খাব, কাভাৰেজত ৰাখিব, স সন্মানেৰে বিনা অযুতীয়া তাচ নকৰিব, ইমান বেছি সন্মান আছে কোৰাণৰ প্ৰতি। কিন্তু সেই সন্মান প্ৰকৃততে বাস্তৱ সন্মান নে কৃত্ৰিম সন্মান? যদি বাস্তৱ সন্মান হয়, ইয়াৰ ভিতৰত সোমাব লাগিব, ইয়াৰ ভিতৰত সোমাব লাগিব, শুনিব লাগিব, বুজিব লাগিব, মানিব লাগিব, তেতিয়াহে কোরআন মজিদক যথাযথভাৱে ইয়াক বাস্তৱ সন্মান কৰা বুজাব। হাতৰ পৰা পৰিলে দহবাৰ চুমা খোৱা, কাভাৰেজত ৰখা, বিনা অযুত ইয়াক তাচ নকৰা বিষয়বোৰ প্ৰকৃততে কৃত্ৰিম সন্মান। বাস্তৱ সন্মান হলে বিষয়বস্তু আমি বাস্তৱিকতাত আহিব লাগিব, আৰু যদি আমি বাস্তৱিকতাত অহা নাই, সেই শ্ৰেণীৰ লোকে প্ৰকৃততে এই কাৰিহু শব্দটো যে আল্লাহে ব্যৱহাৰ কৰিছে, অপচন্দনীয়, ভাল নাপায়, বাস্তৱতাত নহা লোকসকলকে প্ৰকৃততে এই কাৰিহু শব্দৰ দ্বাৰা, অপচন্দনীয় যে শব্দটো আল্লাহে ব্যৱহাৰ কৰিছে, ভাল নোপোৱা দিশটো ব্যৱহাৰ কৰিছে, কি ভাল নাপায়, মা নাজ্জালাল্লাহু। গতিকে আগৰ আয়াতৰ লগত সংগতি ৰাখি কৈছে যে সিহঁতৰ এনে অৱস্থাৰ কাৰণ এইবাবেই যে সিহঁতে কয়, লিল্লাজিনা, সেইসকলক কয়, কাৰিহু মা নাজ্জালাল্লাহু, যিসকলে আল্লাহে যি নাজিল কৰিছে তাক ভাল নাপায়, সেই লোকসকলক কি কয়, চা নতি আৰু কুম ফি বাইদিল আমৰি, সেই লোকসকলক কয় যে চা নতি আৰু কুম, যে আমি তোমালোকক আনুগত্য কৰিম, ফি বাইদিল আমৰি, তোমালোকৰ কিছু কিছু বিষয়ক আমি কিন্তু আনুগত্য কৰিম, মানিম আমি, ৱাল্লাহু ইয়ালামু, য'ত আল্লাহে খুব ভাল ধৰণে জানে,
ইশরা রাহুম সিহঁতৰ যি গোপনীয়তা সেই খুব ভালধৰণে জানে। গতিকে প্ৰিয় দৰ্শকবৃন্দ, এই আয়াত যদি আমি কিছু গভীৰতালৈ যাওঁ, চাওক ইয়াত এটি শ্ৰেণীৰ বিষয়ে কথা কৈছে। সেই শ্ৰেণীটো আন কোনো নহয় যি আল্লাহৰ কিতাবক পৃষ্ঠ প্ৰদৰ্শন কৰে, যিসকলে আল্লাহৰ কিতাবৰ প্ৰতি ধাবিত নহয়, যিসকলে আল্লাহৰ কথা বতৰাৰ প্ৰতি একনিষ্ঠ নহয়, চিম্পল সেই শ্ৰেণীৰ লোক। সেই শ্ৰেণীৰ লোকক আল্লাহে কৈছে যে সিহঁতক চৈতানে উচতনি দিয়ে আৰু বিভিন্ন ধৰণৰ ভুৱা সপোন দেখুৱাই সিহঁতক কোৰাণৰ পৰা আঁতৰাই দিয়ে। এতিয়া এই অৱস্থাটোৰ বিষয়ে আল্লাহে বৰ্ণনা কৰিছে যে সিহঁতে এনে সিহঁতৰ সেই চৈতানে সিহঁতক যে লৈ যায়, ইয়াৰ মূল কাৰণটো হৈছে যে সিহঁতে কয়, কাক কয়, লিল্লাজিনা, সেইসকলক কয় যিসকলে কাৰিহু ভাল নাপায়। গতিকে ভাল নাপায়, আল্লাহৰ কিতাবক ভাল নোপোৱা লোকেই আল্লাহৰ কিতাবৰ প্ৰতি ধাবিত নহয় বা বিশ্বাসত নলয় বা সেই অনুসৰি কৰ্ম নকৰে। ইয়াক আমি সাব ছেকশ্যন কৰি লাভ নাই, বিভিন্ন আন আন ধৰ্মাৱলম্বীক আমি আঙুলিয়াই দেখুৱাই লাভ নাই। ছেকশ্যন দুটাই, বিশ্বাসী অবিশ্বাসী, মাজত এটি বিষয় থাকে, তেওঁলোকে দুয়োফালে ডাবল ষ্টেণ্ডাৰ্ড চলায়, মুনাফিক। তিনিটা কেৰেক্টাৰৰ বিষয়ে সূৰা আল বাকাৰাত আল্লাহে স্পষ্টভাৱে মানুহৰ তিনিটা কেৰেক্টাৰ দেখুৱাইছে। গতিকে আল্লাহৰ কিতাবক ভাল নোপোৱাৰ অৰ্থাৎ আল্লাহৰ কিতাবৰ প্ৰতি যিয়ে একনিষ্ঠ নহ'ব তেওঁলোকেই প্ৰকৃততে এটা শ্ৰেণীৰ অন্তৰ্ভুক্ত হ'ব। তাত বহুতো ছাব ছেকশ্যন থাকিব পাৰে, বিভিন্ন ধৰ্মাৱলম্বী লোক থাকিব পাৰে, বিভিন্ন ফিৰকাবন্দী লোক থাকিব পাৰে, কাৰণ তেওঁলোকে কোৰাণ মছজিদক ভাল পোৱা নাই বাস্তৱতাৰে। গতিকে এই চৈতানে উচৱাস কৰা লোকসকলে এই অৱস্থাৰ কাৰণ হৈছে যে তেওঁলোকে তেওঁলোকৰ দৰে যিসকল কোৰাণ মছজিদক আল্লাহে নাজিল কৰা বিষয়ক ভাল পোৱা নাই সিহঁতক কয় যে আমিও তোমালোকৰ কিছু কিছু নিয়ম আমি মানি চলিম, অৰ্থাৎ মিলা মিলি এটা সমাজ যি চলাই থাকিব, কোনো মিলা মিলি নহ'ব, আল্লাহৰ কথাত এক্সক্লুচিভ হ'ব লাগিব, কোনো মিলা মিলি নহ'ব। এই মিলা মিলি যে কৰা দিশটো আল্লাহৰ কিতাবে কিন্তু একচেপ্ট কৰা নাই। মিলা মিলি ইন দা সেন্স যে তেওঁলোকে যি মানি চলিছে আহোৱা আহোম সিহঁতৰ যি আনুগত্য, সিহঁতৰ যি ভাল পোৱা দিশটো যে তাৰ পৰা আমিও কিছু যে মানিম, এই মিলা মিলিৰ কথা কৈছোঁ। সামাজিক বিশৃংখলা সৃষ্টি কৰা বা সামাজিকভাৱে তেওঁলোকৰ লগত কাজিয়া পেচাল কৰা, এক বিশৃংখল অৱস্থাৰ সৃষ্টি কৰা দিশটোৰ বিষয়ে ইয়াত কোৱা নাই বা আমিও কোৱা নাই। আমি কৈছোঁ যে মিলা মিলি, মিলা মিলি অৰ্থাৎ আল্লাহে দেখুওৱা পথৰ উপৰিও আন পথসমূহ অনুসৰণ কৰা লোককো যিসকলে কয় যে তোমালোকৰ তাৰো আমি কিছু কিছু দিশ আমি মানি ল'ম বা আনুগত্য কৰিম, সেই দিশটো মিলা মিলিৰ কথা কৈ আছোঁ। আল্লাহৰ কিতাব অনুসৰি তেনেধৰণৰ মিলা মিলিৰ কোনো অপশ্যন আল্লাহে দিয়া নাই। বাহ্যিকভাৱে সকলোৰে লগত সকলো ভালে থাকক, মিলা প্ৰীতিয়ে থাকক, তাত কোনো অসুবিধা নাই, কিন্তু আল্লাহ সম্পৰ্কীয় কথা বতৰাবোৰ বিশ্বাস বা আমলৰ ক্ষেত্ৰত নৌ মিলা মিলি, কোনো ধৰণৰ কম্প্ৰমাইজ নাই, যিটো আছে এক্সক্লুচিভ ইয়াতে থাকিব লাগিব। গতিকে এটা শ্ৰেণী আছে, তেওঁলোকে আল্লাহৰ কিতাপ নাজিল কৰা বিষয়টোক যিসকলে ভাল নাপায় অৰ্থাৎ কিতাপৰ বাহিৰত থকা লোকসকল, তেওঁলোকক কয় যে তোমালোকৰো কিছু কিছু নিয়ম, কাৰণ চাওক সব এইবোৰ সাব গ্ৰুপ হয়, কিতাবৰ বাহিৰৰ এটি আল্লাহে এটি গ্ৰুপ হিচাপে লৈ ল'ব, তেওঁলোকৰ নেগেটিভ ৰিজাল্ট পাব তেওঁলোকে। তেওঁলোকৰ মাজতো বিভিন্ন ধৰণৰ, যিহেতু বিভিন্ন ধৰ্মাৱলম্বী, বিভিন্ন ফিৰকাবন্দী আছে, তেওঁলোকৰ মাজতো নিজা নিজা আইডিঅলজি আছে, তেনেধৰণৰ সাব গ্ৰুপৰ লোকসকলে ইটোৱে সিটোক ক'ব যে তোমালোকৰো কিছু কিছু নিয়ম কিন্তু আমি মানি ল'ম বা আমি আনুগত্য কৰিম, সেই দিশটো আল্লাহে ইয়াত দেখুৱাব গৈছে। আল্লাহে কিন্তু তাতো সাৱধান কৰি দিছে যে ৱা আল্লাহু, আৰু আল্লাহে ইয়ালামু খুব ভাল ধৰণে জানে, ইশ্ৰা ৰাহুম সিহঁতৰ যি গোপনীয়তা এই দিশটো কিন্তু আল্লাহে ভাল ধৰণে জানে। তাৰপিছৰ আয়াতত আল্লাহে কৈছে ফা কাইফা ইজা তাৱাফাতহুমুল মালাইকাতু, ফা কাইফা, আল্লাহে এটা এইবোৰ সাৱধানবাণীহে। চাওক যদি আমি আয়াত খুব ভাল ধৰণে বুজিব বিচাৰোঁ, গরিষ্ঠ সংখ্যক আয়াত কিন্তু আমি আল্লাহর সাবধানবাণী সোমায় আছে। আল্লাহ এই আয়াতত কৈছে ফা কাইফা, যে
কি হব, কেনে অবস্থা হব, ইজা যেতিয়া তাওয়াফাত হুমুল মালাইকাতু, তাওয়াফাত ওয়াফাত, ওয়াফাত শব্দর মূল অর্থ হয়েছে প্রত্যাহার করা। আমি যে পৃথিবীত আছো, আল্লাহে আমাক এই পৃথিবীত এক নির্দিষ্ট সময়ের বাবে আমাক থাকার অনুমতি দিছে, এটি মেয়াদর বাবে। এই মেয়াদ যেতিয়া শেষ হয়ে যাব, আমার ইয়ার স্থিতি, ইয়ার অবস্থান আল্লাহে প্রত্যাহার করে ইয়ারপরা পৃথক অবস্থালে লৈ যাব। সেই প্রত্যাহার করা দিকটুকে ওয়াফাত করা বলে কয়। অর্থাৎ সাধারণভাবে বুঝবলে হলে আমার মৃত্যুটা, আমি যেহেতু আরবি পড়ি আছো গতি আরবি ভাষাও আমি কিছু চর্চা করার চেষ্টা করছো যাতে বিষয়বস্তুগুলি স্পষ্ট হয়। গতি এনে ধরনের পৃষ্ঠ প্রদর্শন করা লোকসলক আল্লাহে দেখে কৈছে যে ফা কাইফা ইজা তাওয়াফাত হুমুল মালাইকাতু, যেতিয়া ফিরিস্তা সকলে আল্লাহর দূত সকলে আহি হিঁতক প্রত্যাহার করে লই যাব, মৃত্যুর ক্ষণটোর বিষয়ে কৈছে, তেতিয়া হিঁতর কি হব, এনে ধরনের যেতিয়া প্রত্যাহার করবলে প্রত্যাহার করিবর বাবে মালাইকাত সকল আহিব বা আল্লাহর দূত সকল ফিরিস্তা সকলে আহি হিঁতক যেতিয়া প্রত্যাহার করিব, ইয়াদরিবু তেতিয়া আঘাত করিব ফিরিস্তা সকলে, উজু হাহুম হিঁতর মুখমণ্ডলত আঘাত করিব বলি কই আছে, মারিব, ওয়া আদবারাহুম আর হিঁতর সব পুনর সেই দুবুর শব্দ আইছে, আর হিঁতর নিতম্ব আর মুখমণ্ডলত যেতিয়া মৃত্যুদূত আহি হিঁতক প্রত্যাহার করা সময়ত হিঁতক যেতিয়া মুখমণ্ডল আর নিতম্বত আঘাত করিব, তেতিয়া হিঁতর কি অবস্থা হব। প্রিয় দর্শকবৃন্দ, এইবর কিন্তু একেবারে বাস্তব, একেবারে বাস্তব, কোনো সন্দেহ নাই। গতি আল্লাহে পুনর কইছে জালিকা, এই যে মুখমণ্ডলত মারা বা নিতম্বত আঘাত করা, ফিরিস্তা সকলে যে আঘাত করিব ওয়াফাত করার সময়, এই বিষয়টি আল্লাহে উল্লেখ করেছে পরবর্তী আয়াতে, জালিকা এই পরিস্থিতি, বি আন্নাহুম হিহতর এই পরিস্থিতির কারণ হয়েছে, ইত্তাবেও হিহতে অনুসরণ করে, কি বিষয় অনুসরণ করে, মা আশখাতাল্লাহু জিবুর বিষয়ে আল্লাহর খং উঠায়, আল্লাহে বেয়া পায়, আল্লাহর আল্লাহ ক্রোধান্বিত হয়, সেই লোকসকলে যিসকল লোকক মৃত্যু দূতে আহি মৃত্যু তেওঁলোকৰ সময়ত তেওঁলোকৰ মুখমণ্ডল আৰু নিতম্বত আঘাত কৰিব, এই আঘাত এইটো কাৰণেই কৰিব, জালিকা যিহেতু বিয়ান্নাহুম সিহঁতৰ এই অৱস্থাৰ কাৰণ হৈছে, ইত্তাবিউ সিহঁতে সেইবোৰ বিষয়ক অনুসৰণ কৰিছে, কৰি চলিছিল, মা আশখাতাল্লাহু যিবোৰ বিষয়ে আল্লাহক খং উঠায়, অৰ্থাৎ আল্লাহৰ কিতাপৰ বাহিৰত গৈ আনৰ কথা মানি চলে, বহুত্ববাদ। খুব ভাল ধরনে চিন্তা চর্চা করু আহক, সেই বিষয়বুরক যিসকলে অনুসরণ করিব তেনেলোকর উপরত আল্লাহ রাগান্বিত হয়, সেইবাবে মৃত্যু সময়ত এই অবস্থা, আশখাত আল্লাহ ওয়াকারিহু রিদওয়ানহু, আর সেই লোকসকলে ওয়াকারিহু হিহতে ভাল নাপায়, কি ভাল নাপায়, রিদওয়ানহু আল্লাহর যিবোর পছন্দনীয় বিষয় সেইবোর ভাল নাপায়, আর আল্লাহর খং উঠা বিষয়বুরক অনুসরণ করে, সেইবাবেই তেওঁলোকৰ অবস্থা এইটো। গতি কৈছে ফা আহবাতা আমালহুম, গতি আল্লাহে নিষ্ফল করে দিব হিহতর সকল আমল। গতি আলহামদুলিল্লাহ, প্রিয় দর্শকবৃন্দ, আমার আজির এই অনুবাদ চর্চার ধারাবাহিকতা আমি ইমানতে সমাপ্ত করছো। রব্বানা আমান্না বিমা আনজালতা ওয়া তাবানা রাসূল ফাকতুবনা মা আস-সাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীক ইল্লা বিল্লাহ, সালামুন আলাইকুম।